বিশ্বৰ কেবাটাও প্ৰান্তত সংগঠিত হৈছে সন্ত্ৰাসবাদীৰ আক্ৰমণ আৰু এইবাৰ সোমালিয়া কঁপি উঠিল আন এক সন্ত্ৰাসবাদীৰ আক্ৰমণত এয়া হৈছে সোমালিয়াৰ ৰাজধানী মগাদিছু আৰু মগাদিছুত হঠাৎ লাগিল হাহাকাৰ কিয়নো দুটাকৈ কাৰ বোমা বিস্ফোৰণৰ পাছত মগাদিছুত ভয়ংকৰ পৰিৱেশ কেমেৰাত বন্দী হ'ল বিস্ফোৰণৰ এই দৃশ্যাংশ অতিকৈ ব্যস্ত এই অঞ্চলটোত এই বিস্ফোৰণ সংঘটিত হ'ল দেশখনৰ শিক্ষা মন্ত্ৰালয়ৰ কাষতেই সংঘটিত হ'ল ভয়াৱহ বিস্ফোৰণ আৰু তাৰ পাছৰ পৰিৱেশ সেয়া এই কাৰ বোমাকেইটা ইমানেই শক্তিশালী আছিল যে সমগ্ৰ অঞ্চল কঁপি যায় কাষত থকা অট্টালিকাসমূহো সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে ছোমালিয়াত সংঘটিত এই বিস্ফোৰণত 100তকৈ অধিক লোকৰ মৃত্যু হৈছে 300তকৈ অধিক লোক আহত হৈছে আৰু দেশখনত বৰ্তমান সময়ত জৰুৰী অৱস্থাই বিৰাজ কৰিছে উল্লেখযোগ্য যে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে সন্ত্ৰাসবাদী সংগঠন আল শ্বাবাবে মাত্ৰ দুটা দিন পূৰ্বে আইছিছে ইৰাণত সংঘটিত কৰিছিল সন্ত্ৰাসবাদীৰ আক্ৰমণ আৰু এইবাৰ ছোমালিয়াৰ মগাদিছুত আল শ্বাবাবে সংঘটিত কৰিছে আন এক ঘটনা মুঠৰ ওপৰত বিশ্বত পুনৰবাৰ সন্ত্ৰাস বিয়পোৱাৰ বাবে তৎপৰ হৈ পৰিছে আল কায়দা আৰু আইছিছৰ দৰে সন্ত্ৰাসবাদী সংগঠন আৰু তাৰেই ফলভোগ কৰিবলগীয়া হৈছে বহু নিৰীহ মানুহে উল্লেখযোগ্য যে ছোমালিয়াৰ চৰকাৰে এই বিস্ফোৰণত জড়িতসকলৰ ওপৰত কঠোৰ ব্যৱস্থা লোৱাৰ পণ লৈছে ইমান সংখ্যক বৃহৎ লোকৰ মৃত্যুৰ এই ঘটনাই শোকৰ ছাঁ পেলাইছে সমগ্ৰ বিশ্বতে আৰু সন্ত্ৰাসবাদৰ বিৰুদ্ধে সকলোকে একত্ৰিত হৈ যুঁজ দিয়াৰ বাবে আহ্বানো কৰা হৈছে ব্যুৰো ৰিপৰ্ট টাইম 8